হাই ফ্ৰেণ্ডছ, আজি পুনৰ এবাৰ মই এটি নতুন ভিডিঅ' লৈ আপোনালোকৰ সন্মুখলৈ আহিছোঁ আৰু পুনৰ এবাৰ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ আৰ্ট চেনেল এ ডি ক্ৰিয়েশ্যনলৈ। আজি ভিডিঅ'টি মই খুব স্পেচিয়েল বুলি ভাবোঁ। আমি আটাই জানো আজি ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ খুব পবিত্ৰ এটি উৎসৱ ঈদ উল ফিতৰ, আৰু আজি এই শুভ দিনটোত এই ভিডিঅ'টিৰ জৰিয়তে তেখেতসকললৈ মোৰ মৰম তথা ঈদৰ আন্তৰিক শুভেচ্ছা মই জ্ঞাপন কৰিছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টি আদৰি ল'ব।